নমস্কাৰ, মই মনীষাই সমূহ অসমবাসী ৰাইজলৈ কৰোণা ভাইৰাছক লৈ এটি গীত আগবঢ়ালোঁ। আপোনালোকে গীতটি শুনি ভাল পাব নিশ্চয়। শুনি ভাল পালে গীতটি লাইক, কমেণ্ট, শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। গীতটি মোৰ দেউতাই লিখা, ভুল হ'লে ক্ষমা কৰিব। ধন্যবাদ। কিনো লীলা প্ৰভু, কিনো লীলা, জীয়াই থাকিবলে নাপামেই হবলা। কিনো লীলা প্ৰভু, কিনো লীলা, জীয়াই থাকিবলে নাপামেই হবলা। ঘৰত থকাই ভালকে নিও ওলাব নোৱাৰি, চাৰিওফালে কৰোণাই ধৰিছে আৱৰি। কিনো লীলা কিনো প্ৰভু, কিনো লীলা প্ৰভু, সকলোবোৰ তোমাৰে মহিমা প্ৰভু, সকলোবোৰ তোমাৰে মহিমা প্ৰভু, সকলোবোৰ তোমাৰে মহিমা। কিনো লীলা প্ৰভু, কিনো লীলা, মই হলো দুখীয়া, খেতি নাই একিয়া, মই হলো দুখীয়া, খেতি নাই একিয়া, খাবলৈ নোজোৱে ভাত। দেখ যি কৰোণাই জুৰুলা কৰিছে, দেখ যি কৰোণাই জুৰুলা কৰিছে, সকলোৱে হতাশা কৰি। জনতাৰ কাৰণে স্বাস্থ্যমন্ত্ৰী হিমন্তই ঘৰত থাকিবলৈ কয়, নিজেও বাচিবা আনকো বচাবা কৰোণা ভাইৰাছৰ পৰা। জনতাৰ কাৰণে স্বাস্থ্যমন্ত্ৰী হিমন্তই ঘৰত থাকিবলৈ কয়, নিজেও বাচিবা আনকো বচাবা কৰোণা ভাইৰাছৰ পৰা। কিনো লীলা প্ৰভু, কিনো লীলা, জীয়াই থাকিবলে নাপামেই হবলা। ঘৰত থকাই ভালকে নিও ওলাব নোৱাৰি, চাৰিওফালে কৰোণাই ধৰিছে আৱৰি। কিনো লীলা কিনো প্ৰভু, কিনো লীলা প্ৰভু, সকলোবোৰ তোমাৰে মহিমা প্ৰভু, সকলোবোৰ তোমাৰে মহিমা প্ৰভু, সকলোবোৰ তোমাৰে মহিমা প্ৰভু, সকলোবোৰ তোমাৰে মহিমা। কিনো লীলা প্ৰভু, কিনো লীলা।